নমস্কাৰ ধনশ্ৰী দেৱী আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কুণ্ডিলাত ৰুক্মিণীৰ হয়ম্বৰ পাতিছে, কত ৰজা মহাৰজাৰ আগমন ঘটিছে, অহা নাই কৃষ্ণ গোসাই। ৰাজকন্যা ৰুক্মিণীয়ে আছে বাট চাই, ও কেতিয়া আহিব মোৰ প্ৰাণ যদুৰা। হে ৰাম ৰাম কুণ্ডিলাত ৰুক্মিণীৰ হয়ম্বৰ পাতিছে, কত ৰজা মহাৰজাৰ আগমন ঘটিছে, অহা নাই কৃষ্ণ
হাই সকল, নামহাৰ আপোনালোকে উঠাবলৈ যত্ন কৰিছে, গাবলৈ যত্ন কৰিছে, কিন্তু তাৰ নীতি নিয়ম আৰ্হি আগলৈ অকণমান গুৰুত্ব দিব। আৰু সদায় দিহানামত চাবচোন, আপোনাৰ চেলেং ৰিহা লাগিবই, আপোনাৰ বস্ত্ৰটোৱেই মূল, আচলতে চেলেংখনটো লাগিবই, গতিকে সেইখিনি আগলৈ গুৰুত্ব দিব। আৰু এই ৰাগিনী যে দিছে মানে মাজত, সেইখিনি আগলৈ নিদিব। তাৰোপৰি আপোনালোকৰ চাপৰি আৰম্ভণিত যে আপুনি দুবাৰ ঔহৰি ঔহৰি কৈছে, আপোনালোকে তাতো তেনেকেই কয় নেকি আপোনালোকৰ স্থানীয় জেগাত? নক'ব ঔহৰি ঔৰাম, তেনেকৈ আপুনি ঔহৰি ক'লে তেনেকৈ ক'ব বাকী পালিসকলে। অকণমান গুৰুত্ব দিব আগলৈ, উপাসনা অনুষ্ঠানটি চাই থাকিব, আৰু ভাল হ'ব। ধন্যবাদ। আপোনালোকৰ সুন্দৰ হৈছে, কিন্তু শুদ্ধ হ'বলৈ দুটামান কথা মনত ৰাখিব। যেনেকৈ প্ৰথম কথা হ'ল চেলেংখন ল'ব, আই দিহানামত অত্যন্ত জৰুৰী। দ্বিতীয়তে হ'ল আপোনালোকে চাপৰি বজাবলৈ শিকিব, কাৰোৱে চাপৰি হোৱা নাই, নামাচাৰ্য আয়ো হোৱা নাই। আৰু সামৰণিটো হ'ল অ ৰাম জয় হৰি, সেইটো টোকাৰী গীতেৰে নেসামৰিব। এই অনুষ্ঠানটো সদায় চাব, তেতিয়া আপোনালোকৰ নিজৰ ভুলখিনি নিজেই বুজি পাব। ধন্যবাদ, আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।